নমস্কাৰ আপোনালোকে চাই আছে ইনিউজ এনিয়াৰু ষ্টুডিঅত মই ইনু লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ কাইলৈ অসমলৈ আহিব অমিত শ্বাহ নিৰ্বাচনী প্ৰচাৰৰ বাবে এইবাৰ বৰাকত উপস্থিত হ'ব অমিত শ্বাহ আমি ইনিউজ এনিৰ দৰ্শকক জনাই আছোঁ এই খবৰটো প্ৰভাৱশালী নেতাৰ ভিৰ চৰিছে বৰাক উপত্যকাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যোগী আদিত্যনাথ মনোজ তেৱাৰীৰ পিছত এইবাৰ অসমলৈ আহিব গৃহমন্ত্ৰী অমিত শ্বাহ নিৰ্বাচন প্ৰচাৰ কৰিবলৈ কাইলৈ অসমলৈ আহিব অমিত শ্বাহ দুখনকৈ সভাত অংশ ল'ব গৃহমন্ত্ৰী অমিত শ্বাহে আমি পুনৰ জনাইছোঁ ই নিউজ এনি দৰ্শকসকলক কাইলৈ অসমলৈ আহিব অমিত শ্বাহ প্ৰভাৱশালী নেতাৰ ভিৰ চলিছে উপত্যকাত সেয়েহে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ কাইলৈ অসমলৈ আহিব অমিত শ্বাহ কাইলৈ দুখনকৈ সভাত অংশ ল'ব গৃহমন্ত্ৰী অমিত শ্বাহে বৰাক উপত্যকাত বিজেপিয়ে নিৰ্বাচনী প্ৰচাৰক লৈ দিনক দিনে প্ৰভাৱ বিস্তাৰ কৰিছে আৰু দিনক দিনে প্ৰভাৱশালী নেতাৰ ভিৰ চলিছে বৰাকত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যোগী আদিত্যনাথ মনোজ তিৱাৰীৰ আগমনৰ পিছত কাইলৈ বৰাক উপত্যকাত উপস্থিত হ'ব গৃহমন্ত্ৰী অমিত শ্বাহ আৰু দুখনকৈ সভাত অংশগ্ৰহণ কৰিব শিলচৰ আৰু কৰিমগঞ্জত বিজেপি প্ৰাৰ্থীক লৈ নিৰ্বাচনী প্ৰচাৰ কৰিবলৈ আহিব অমিত শ্বাহ আৰু বিয়লি 5 বজাত শিলচৰ ইণ্ডিয়া ক্লাব ময়দানত উপস্থিত হয় বিজেপি শিলচৰ সমষ্টিৰ প্ৰাৰ্থী দীপায়ন চক্ৰৱৰ্তীৰ হৈ প্ৰচাৰ চলাব অমিত শ্বাহে এক সাংবাদিক সন্মিলন কৰি এই প্ৰস্তাৱ প্ৰকাশ কৰে বিজেপিৰ কাৰ্যকৰ্তাসকলে আৰু প্ৰায় অসংখ্য মানুহ এই সভাত অংশ ল'ব বুলিও ধাৰণ কৰিছে আমি পুনৰ জনাইছোঁ ই নিউজ এনি দৰ্শকসকলক প্ৰভাৱশালী নেতাৰ ভিৰ চলিছে বৰাক উপত্যকাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যোগী আদিত্যনাথৰ পিছত এইবাৰ গৃহমন্ত্ৰী অমিত শ্বাহ আহিবলৈ বৰাক উপত্যকালৈ নিৰ্বাচনী প্ৰচাৰ কৰিবলৈ কাইলৈ আহিব অমিত শ্বাহ আমাৰ লগত আছে তেওঁলোকৰ ভাষ্য আমি ইনিউজ এনি দেশক দেখুৱাব বিচাৰিছোঁ সেই ভাষ্য আমাৰ হোম মিনিষ্টাৰ কেন্দ্ৰীয় হোম মিনিষ্টাৰ অমিত শ্বাহজী শিলচৰে আসবেন 5:30 আমাদের ইন্ডিয়া ক্লাব ময়দানে জনসভা হবে বিকেল 5:30 তো আপনাদের মাধ্যমে আমাদের এই খবরটা সব ছড়িয়ে পড়বে আমাদের হোম মিনিষ্টাৰ শিলচৰৰ বিধানসভা নির্বাচনৰ প্রাককালে আমার এই ইন্ডিয়া ক্লাব ময়দানত আজি প্রশাসনিক অধিকারী লই ইয়াতে বৈঠক হল এই বৈঠক হওয়ার মূল উদ্দেশ্য কালি 3:30 বজাত ইয়াত ভারতের স্বরাষ্ট্রমন্ত্রী মাননীয় অমিত শাহ ডাঙরিয়া কালি ইয়াতে একটা নির্বাচনী জনসভা হব এই সভাটো সফল করার কারণে আমার গোটে ভারতীয় জনতা পার্টির কার্যকর্তা লাগি আছে আর মোর আহা যে আগামী কালি ইয়াতে মিনিমাম 20,000 মানুষ ইয়াতে সমবেত হব এবং আগন্তুক ইলেকশনত আমার শিলচর সিট যাতে বিজয় হব পারো তার উদ্দেশ্যত শিলচরের বাসী মই অনুরোধ জানাইছো যে আহাকালি যে প্রোগ্রামত ইয়াতে উপস্থিত থাকি শিলচরের জনসাধারণের কাছত মোৰ ভাৰতীয় জনতা পাৰ্টিৰ পৰা বিনম্ৰ অনুৰোধ কৰিছোঁ যে ইয়াতে সভাখন যাতে সুন্দৰ এবং সুস্থ হয় এই আবেদনটো মই ভাৰতীয় জনতা পাৰ্টিৰ পৰা